নমস্কাৰ আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ আজি শিক্ষামন্ত্ৰী ৰণোজ পেগু মহোদয়ে এটি অতি ভাল খবৰ দিছে সেই ভাল খবৰটো আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম এইটো চাওক এইটো হৈছে ৰণোজ পেগু মহোদয়ৰ ফেচবুক পষ্ট তেখেতে ইয়াতে লিখিছে ভোগালীৰ বতৰত এটি ভাল খবৰ জনাবলৈ পাই আনন্দিত হৈছোঁ তেখেতে আজি এই প'ষ্টটো দিছে ইয়াৰ তলত কি লিখিছে চাওক তেখেতে পূৰ্বে প্ৰাদেশিকৃত এশ চৌৰাল্লিছখন মহাবিদ্যালয় আৰু নতুনকৈ প্ৰাদেশীকৰণ হোৱা তেত্ৰিছখন মহাবিদ্যালয়ৰ মুঠ এশ একৈছটা পদৰ প্ৰাদেশীকৰণৰ বাবে অসম চৰকাৰে অনুমোদন দিছে ইয়াৰে দুটা পদ টিউটৰ অধ্যক্ষ ওঠৰটা সহকাৰী অধ্যাপক আৰু এশ এ এটা পদ টিউটৰ সহকাৰী অধ্যাপকৰ অৰ্থাৎ এশ চৌত্ৰিছখন মহাবিদ্যালয় আগতে প্ৰাদেশিকৰণ হোৱা আৰু লগতে তেত্ৰিছখন মহাবিদ্যালয় নতুনকৈ প্ৰাদেশীকৰণ হোৱা ইয়াৰে মুঠ এশ একৈছটা পদত নিযুক্তি প্ৰদান কৰা হ'ব অতি কম দিনৰ ভিতৰতে মাঘ বিহুৰ বতৰত শিক্ষামন্ত্ৰী মহোদয়ে দিয়া এই খবৰটোৱে নিশ্চয় আমাক সকলোকে আনন্দিত কৰিছে আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে খবৰটো পাবৰ কাৰণে সক্ষম হয় ধন্যবাদ